লং ডিষ্টেঞ্চ হ'লে মানে অকণমান কিছুমান কিছুমান ক্ষেত্ৰত কিছুমান প্ৰব্লেম আহি যায়। কথা এটা আছে, লাগি থাকিব লাগে, কিবা চকুৰ পৰা আঁতৰ হ'লে মনৰ আঁতৰ, বিয়াটো পাতিব লাগিব এইটো আৰু মানে এনেকুৱা। মানে কোনোবা এক্টৰৰ পৰা কেতিয়াবা প্ৰপ'জেল আহিছেনে? এক্টৰৰ পৰাতো বহুত আহিছে বিয়াৰ কাৰণে, সুধিছিলে। আচ্ছা, এতিয়া এটা গেম খেলিম, লাভ ধোখা মেৰেজ। হাই ফ্ৰেণ্ডছ, কি খবৰ? ভালে আছে নিশ্চয়। আৰু মোৰ লগত আজি আছে ভেৰি বিউটিফুল, গৰ্জিয়াছ, টেলেণ্টেড এক্ট্ৰেছ অলিস্মিতা গোস্বামী। নমস্কাৰ, কি খবৰ? খুব ভাল, আৰু মোৰো ভাল। আৰু ফেব্ৰুৱাৰী ইমান ভাল, ৰঙীন হৈ আছে নহয় জানো? ৰঙীন হৈ আছে একদম, আৰু ইমান ৰঙীন ৰঙীন বতৰ, আৰু মোৰ লাভ ষ্টৰী ৰাউণ্ড আছে, অলিস্মিতা বা আছে, কেনেদৰে নুসুদাকে থাকিম মই? মোক কোৱাই নাই আগতে, একদম চকু টকু মেলি দিছে, এইটো ৰাউণ্ড আছে নেকি, এইটো ৰাউণ্ড আছে নেকি বুলি। একো নাই একো নাই, মই ইমান গভীৰ সোমাই নাযাওঁ ভিতৰলৈ। ষ্টিল, ফাৰ্ষ্ট লাভ কেতিয়া হৈছিলে? ফাৰ্ষ্ট লাভ মোৰ হৈছিলে ডিগ্ৰী পঢ়ি থাকোঁতে। ডিগ্ৰী পঢ়িলে? ইমান বৰিং নে ডিগ্ৰী পঢ়ি থাকোঁতে? মানে কি, আগতে যিবিলাক আছিলে মানে স্কুলৰ যিটো আছিলে সেইটো মানে ক্ৰাছ আছিলে, ইটছ নট লাভ বা এনেকুৱা, মানে বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড টাইপ তেনেকুৱা চাগে নাছিলে, মানে তেতিয়া ফিলিংছটো গমেই পোৱা নাযায়, গমেই পোৱা নাযায় যে এনেকুৱা কিবা, এইটো মানে লাভ চাভ হ'ব পাৰে বুলি। তাৰপিছত ডিগ্ৰীত কি কি হ'ল, চলিল নে নচলিল? নচলিল। কাৰ পিনৰ পৰা দিলে ব্ৰেকআপ? মিউচুৱেল ব্ৰেকআপ আছিলে একচুৱেলি। ইমান বুৰ্বক ল'ৰা নে, ইমান ধুনীয়া ছোৱালী এৰি দিছে, কি ক'ম আৰু এতিয়া। এতিয়া মানে ভালেই হ'ল, যি হ'ল ভালৰ কাৰণে হৈছে, আৰু চাগে মানে যদি সেইটো নহ'লহেঁতেন তেতিয়া হয়তো মই আজি এইটো স্থানত নাথাকিলোহেঁতেন, গতিকে যি হয় সদায় ভাল। মানে এনেকুৱা হৈছিলে নেকি এইটো লাইনত থকাৰ কাৰণে? নাই নাই, তেনেকুৱা একো নাছিলে, মানে পিছত মই আহিলোঁ এইটো লাইনত, এতিয়া চাগে মই তেনেকুৱা ৰিলেশ্যনশ্বিপত থাকিলে চাগে নাহিলোহেঁতেন, বেলেগ কিবা লাইনত গ'লোহেঁতেন। আৰু এতিয়া ছিংগল নে মিংগল? এতিয়া ছিংগল আছো মই। বহুত ভাবি চিন্তি হৈছে, মই ভাবিছো ইমান ধুনীয়াকে ক'ব মিংগল বুলি। নাই নাই, এতিয়া মিংগল নহয়, এতিয়া ছিংগলে আছো, মানে আচলতে ইমান বেছি বিজি হৈ আছোঁ, গতিকে ৰিলেশ্যনশ্বিপত টাইম দিবলৈ বা হেৰি দিবলৈ অকণমান দিগদাৰ হৈ যায়, আৰু বিশেষকৈ থিয়েটাৰ লাইফত থাকিলে নাজানো মানুহে কেনেকৈ মেইনটেইন কৰে, বাট একচুৱেলি মোৰ নহয় তাৰমানে তেনেকৈ মেইনটেইন, বা লং ডিষ্টেঞ্চ বা হেৰি তেনেকুৱা ইমান বেছি মানে প্ৰিফাৰ নকৰোঁ মই। লং ডিষ্টেঞ্চটো প্ৰিফাৰ কৰা নহয়? ইমান প্ৰিফাৰ কৰা নহয়, বাট ইয়া মানে এনেকুৱা এক্সপিৰিয়েঞ্চ কৰিছোঁ আৰু, লং ডিষ্টেঞ্চ হ'লে মানে অকণমান কিছুমান কিছুমান ক্ষেত্ৰত কিছুমান প্ৰব্লেম আহি যায়, যদিও মানে ভালপোৱাটো থাকে, ভালপোৱাটো শেষ নহয়, বাট ষ্টিল কিছুমান প্ৰব্লেমছ আহি যায় মানে তোমাৰ ৰিলেশ্যনশ্বিপটোৰ মাজত। চ' ইয়া, নাম চাম ক'ব নালাগে, এইবোৰ নুসুধো, কিন্তু কি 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 প্ৰব্লেম হৈছিলে অকণমান ক'ব পাৰি নেকি, শ্বেয়াৰ কৰিলে ভাল পাওঁ। কি কি প্ৰব্লেম মানে, এতিয়া লং ডিষ্টেঞ্চত তোমাৰ লগ পোৱা নাযায় ন, লগ নাপালে মানে তোমাৰ এনেকুৱা কথা এটা আছে, লাগি থাকিব লাগে, কিবা চকুৰ পৰা আঁতৰ হ'লে মনৰ আঁতৰ, গতিকে সেই তেনেকুৱা টাইপ কথা আৰু, গতিকে তেনেকুৱা বেলেগ একো প্ৰব্লেম হোৱা নাছিলে, চিটিং বা এনেকুৱা একো কৰা নাছিলে, হি নেভাৰ চিটেড অন মি, আই ডিন চিট অন হিম, চ' এইবিলাক একো হোৱা নাছিলে, বাট ইয়া মানে অকণমান মানে ডিষ্টেঞ্চটো আহি গৈছিলে, লং ডিষ্টেঞ্চ যেনেকুৱা মানে শব্দটো যেনেকুৱা আৰু, একচুৱেলি মানে তেনেকৈ ডিষ্টেঞ্চ আহি গৈছিলে আৰু। এতিয়া বিয়া কেতিয়া হ'ব? বিয়া কেতিয়ালৈ প্লেনিং আছে? তোমাৰ লাগে নেকি মোৰ এতিয়া বিয়া পাতিব? নাই লগা, মই ভাবিছোঁ মোক এতিয়া দিবই নেকি, বহুতে মানে দিয়ে দিয়ে, তোমাক কিয় মোক বিয়া হ'ব লাগে নেকি বুলি কৈ বহুতে কৈছে, যে বিয়া হ'লে ভাল পোৱা নেকি বুলি। নাই, ষ্টিল আমি সুধিব লাগিব, ৰাইজে জানিব লাগিব। এতিয়াতো মোৰ বিয়া পতাৰ বয়স হোৱাই নাই সঁচা কথা ক'বলৈ গ'লে, আৰু বিয়াটো পাতিব লাগিব, এইটো আৰু মানে মই সেইটোৱে প্ৰিফাৰ কৰোঁ, মই ঘৰৰ পৰাই চাগে চাই পেলাই বিয়া পাতিম, কাৰণ এতিয়া মানে মোৰ এনেকুৱা লাগে দেই, মোক মাহঁতে সুধি থাকে মোৰ ৰিলেশ্যনশ্বিপ বা হেৰি কথা, তো মই চিধা কৈ দিওঁ যে মোৰ এতিয়া টাইমো নাই, মনো নাই আচলতে এতিয়া এইবিলাক কৰিবলৈ, আৰু এতিয়া মানে বয়সো নাই আচলতে, মানে এইবিলাক মানে খেল নহয় ন, এইবিলাক বস্তু এইবিলাক ছিৰিয়াছলি ল'ব পৰা টাইম আহি গৈছে আৰু এতিয়া, সেইটো কাৰণে মানে মই মাহঁতক কৈ দিছোঁ যে যদি কোনোবা তেনেকুৱা মনে মিলা মানুহ পোৱা মানে তেতিয়াহ'লে ক'বা আৰু মোক, মই বিয়া পাতি দিম। মানে এতিয়া এনেই অলিস্মিতা গোস্বামী কি কি গুণ মানে কি কি থকাটো বিচাৰে ল'ৰাজন, আইডিয়েল হাজবেণ্ড? হাজবেণ্ড মোক ফানি লাগে, ঠিক আছে,
মানে হহুৱাই থাকিব লাগিব, হহুৱাই থাকিব লাগিব, এণ্টাৰটেইন কৰিব লাগিব মানে মোক, আৰু প্লাছ এটেনশ্যন দিব লাগিব, আৰু মই যিটো কাম কৰোঁ মোৰ কামটোক ছাপৰ্ট কৰিব লাগিব, এনেকুৱা নহয় যে মানে মোৰ লগত আছা গতিকে কামটো এৰি দিয়া, সেইটো বস্তু নচলিব মানে, কাৰণ মই এই কামটো কৰাৰ কাৰণেহে মানুহখিনি মোক চিনি পায়, মই নিজৰ পৰিচয়টো এইটো বস্তু দিহে বনাইছোঁ মোৰ কামটো এৰি, গতিকে মই কোনোবা এজন মানুহ এতিয়া পোৱা মানুহ এজনৰ কাৰণে মই মোৰ পৰিচয়টো পাহৰি যাব নোৱাৰোঁ প্ৰথম কথা, গতিকে মোক মোৰ কামটোত ছাপৰ্ট কৰিব লাগিব, আৰু ইয়া মানে মই অলপ পজিটিভ হয় চ' সেইখিনি সহ্য কৰিব লাগিব, মানে বেছি ইউ ন' মানে মই বেছি ছ'চিয়েলি ইমান হেৰি নহয় তাৰমানে এক্টিভ নহয় মানে বহুত বেছি নহয়, মই অকণমান ইন্ট্ৰ'ভাৰ্ট টাইপ হয়, মই ঘৰতে যদি মোৰ কাম নাথাকে মই ঘৰত বহিয়ে মই নভেল এখন পঢ়িলোঁ বা নেটফ্লিক্স চালোঁ এনেকুৱা টাইপ, মই বেছি ক্লাবিং বা এনেকুৱা কৰা টাইপ নহয় তাৰমানে, চ' ইয়া সেইটো কাৰণে তেনেকুৱা যদি কোনোবা এজন ল'ৰা পাওঁ আৰু দেখাত দেখাত হেণ্ডছাম গুড লুকিং দেখাততো অবভিয়াছলি মানে অকণমানটো মোৰ লগত মিলা হ'ব লাগিব আৰু এনেকুৱা নহয় আৰু মানে একচুৱেলি ফিজিকেলি ফিট হ'ব লাগিব, যে মানে এনেকুৱা নহয় যে তুমি একদম তোমাৰ ছিক্স পেক এবছ থাকিব লাগিব বা কিবা, বাট ফিজিকেলি এটা ফিটনেছ এটা থাকিলে ভাল আৰু, আৰু সেইটো নট বিকজ ফৰ মি, ফৰ হিমছেল্ফ মানে নিজৰ কাৰণেই ভাল ন, সেইটো জব কৰা প্ৰিফাৰ কৰা হয় নে বিজনেছ নে কালচাৰেল লাইন, যি কৰিলেও একো প্ৰব্লেম নাই, মনটো ভাল হ'লেতো যিয়ে জব কৰে সেইটো নিজৰ দেখিছে নিৰাশ নহ'ব, এনেকুৱা যিকোনো কোৱালিটি থকা ল'ৰাই যদি বিচাৰে প্ৰপ'জেল লয় মোক কৈ দিছে, এড্ৰেছটো নকওঁ বাৰু, অ'কে এনেকুৱা মানে কোনোবা এক্টৰৰ পৰা কেতিয়াবা প্ৰপ'জেল আহিছেনে, এক্টৰৰ পৰাতো বহুত আহিছে, বহুত আহিছে মানে কি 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 বুলি মই নাম চাম নুসুধো বেছিকৈ অলপ হৈ যাব মানে এয়া আৰু লাইক কৰোঁ বা কিবা তেনেকুৱাতো বহুত বিয়াৰ কাৰণে সুধিছিলে দুই এজনে, নুসুধা নহয় বাট মই একচুৱেলি মানে নিমিলে ন কিছুমানৰ লগত মনে নিমিলে বস্তু, সেইকাৰণে একচেপ্ট কৰা নাই আৰু কেতিয়াও, একেলগে এক্টিং কৰোঁতে মানে মানে বেলেগকে এক্টিং কৰাৰ পৰা একেলগে এক্টিং কৰাও আছে বাট নাই নাই ইমান গম নাপায় তো কেনে ইমান এক্টিং কৰিছা আকাক ধৰিব, বাট ইয়া মানে আছে বাট মানে মই একচুৱেলি আই নেভাৰ ডেটেড এন এক্টৰ বিফৰ, আচ্ছা মই কেতিয়াও কোনো এক্টৰ ডেট কৰা নাই, সো ইয়া মানে কৰিব বিচৰাও নাই, কি বিচৰাও নাই মানে আই ডোন্ট নো মানে কিবা এটা নিমিলে আৰু নাজানো কি কাৰণে, দুটা একে লাইনত হ'লে নিমিলিব, অকণমান প্ৰব্লেমো হয় চাগে, এতিয়া মই যিহেতু কেতিয়াও কাকো ডেট কৰা নাই তেনেকৈ গতিকে মই ইমান নাজানো, আচ্ছা এতিয়াতো মিংগল নহয় বুলিয়ে কৈছে বাৰু তথাপিও এইবাৰ ভেলেণ্টাইন ডে আহি আছে আৰু কেনেদৰে উদযাপন কৰা হ'ব, ভেলেণ্টাইনছ ডে একচুৱেলি ভেলেণ্টাইনছ ডেত মই মোৰ বেষ্ট ফ্ৰেণ্ডজনীৰ বিয়া, চ' মই বিয়াত যাম, মইছোঁ বিয়াত কিবা এটা ক'ব ভেলেণ্টাইনছ ডেত মই আচলতে এনেকৈ নাই, ভেলেণ্টাইনছ ডেত মানে ভেলেণ্টাইনছ ডেৰ পিছদিনাখনে তাই জোৰোণ হয়, আচ্ছা এতিয়া কোনোবা লাগি আছে নেকি ভেলেণ্টাইনছ ডে আগতে মানে য়েছ দিব লাগে এনেকুৱা আছেনে লাইনত, লাইনত লাইনত থকা বুলি ঠিক নহয় বাট ইয়া মানে কথাটো পাতা যায় বাট তেনেকুৱা নহয় আৰু মানে ইউ ন' ফ্লাৰ্টিং বা কিবা সেইবিলাক মোৰ দ্বাৰা নহয়, মোৰ যদি আছে আছে নাই যদি নাই ডিৰেক্ট কথা আৰু মানে মাজত এনেকৈ নহয়, বাট ফ্ৰেণ্ডছটো আছে অবভিয়াছলি ফ্ৰেণ্ডছ বহুত আছে বাট এনেকুৱা নাই আৰু যে ভেলেণ্টাইনছ ডে'ত মানে কোনোবাই মোক সুধিছে মানে যাবা নেকি বা তেনেকুৱা কোনো নাই, আচ্ছা এনেকুৱা কেতিয়াবা ভেলেণ্টাইনছ ডে'ত এতিয়াতো নাই আগতে কেতিয়াবা হৈছিল নে খুব ৰোমেণ্টিক ডে'টত লৈ গৈছিল বা তেনেকুৱা ধৰণৰ কিবা মেমৰেবল কৰিছিলে কোনোবাই, ইয়া সেইটো সেইখিনি মই তোমাক কৈছোঁৱে ন যে মোৰ ডিগ্ৰী টাইমতে হৈছিলে মানে তেনেকুৱা, তাৰপিছত একচুৱেলি তাৰপিছৰ পৰা মানে ভেলেণ্টাইনছ ডে চেলিব্ৰেট কৰা বা সেইবিলাক চিষ্টেম নাইয়েই মানে মোৰ, মানে ব্ৰেকআপৰ পিছত আৰু ব্ৰেকআপৰ পিছত টাটা বাই বাই, বাট মানে একচুৱেলি চেলিব্ৰেট কৰাটো কৈছোঁ আৰু মানে ভেলেণ্টাইনছ ডে ইমান চেলিব্ৰেট কৰা নহয় আৰু, তাতকৈ মোৰ একচুৱেলি একো বস্তুৱে ইমান বেছি চেলিব্ৰেট কৰা নহয় মোৰ, মানে সদায় চেলিব্ৰেশ্যন হয় আৰু তেনেকুৱা হ'লে যদি মই ৰিলেশ্যনশ্বিপত থাকোঁ সদায় চেলিব্ৰেশ্যন, আচ্ছা এতিয়া এটা গেম খেলিম শেষ এই ৰাউণ্ডৰ শেষত মাত্ৰ সৰুকৈ এটা গেম খেলিম, মই এটা এটা ৱৰ্ড ক'ম লগালগ সেই ৰিলেটেড শব্দ কৈ যাব লাগিব লগালগ কোনো নৰোৱাকৈ কোনো, সেই হয়তো কোনোবা মানুহৰ নাম হ'লে ব্যক্তিত্ব মানে ওলাই অহা বা ভাল লগা শব্দ যিকোনো ধৰণৰ হ'ব পাৰে, চ' তেনেকুৱা ৰিলেটেড শব্দ অ'কে ষ্টাৰ্ট কৰোঁ, অ'কে ঠিক আছে, জুবিন গাৰ্গ হাৰ্টথ্ৰব, যতীন বৰা
স্বীটহার্ট বৰখাৰণী বিষয়া বিউটিফুল প্ৰস্তুতি পৰাখৰ ষ্ট্ৰং আলিস্মিতা গোস্বামী কিউট থিয়েটাৰ নিউ এক্সপিৰিয়েঞ্চ চিৰিয়েল লাভলি চিনেমা বেষ্ট লাভ ধোখা মেৰেজ I don't want to get married. It proves that. Marriage boli har loge loge mane bondho hoy gise. No le. He khariyate dhongko. Okay, je nok jikini korilu bhal lagise. Thank you so much iman homo diar babe. Thank you so much Dhanushya. Tumar logo to mane aji interview to koli khub bhal lagil. And she is very talented guys. So please mane tai channel to subscribe koribo aru jimman pare share koribo. য়েছ আৰু যদি আপোনালোকে ভাল পালে কি কৰিব লাগে জানে ধুনীয়া ধুনীয়া কমেণ্ট কৰিব কি কি কথা ভাল পালে তলত লিখিব আৰু লগতে শ্বেয়াৰ কৰিব বহুত বেছি যাতে সকলোৱে ভিডিঅ'টো চায় গতিকে আজি আমি একেলগে বাই বাই দিম কিন্তু তাৰ আগতে কওঁ নেক্সট আকৌ ভিডিঅ' লৈ আহিম মানুহজনৰ সৈতে তেতিয়ালৈ একেলগে বাই বাই।